নমস্কাৰ প্ৰিয় বিদ্যাৰ্থীসকল মই তুষাৰ এণ্ড বিদ্যাজ ইউটিউব চেনেলত আকৌ এবাৰ স্বাগতম জনাইছোঁ যিসকলে জানে অলৰেডি চাইছে যে আমি এটা নতুন সিৰিজ ষ্টাৰ্ট কৰিছোঁ এই চেনেলটোত যে ইম্পৰ্টেণ্ট কিছুমান কুৱেশ্যন প্ৰিভিয়াছ ইয়াৰৰ যিকোনো কম্পিটিটিভ এক্সামত আহিব পৰা কুৱেশ্যন মই কৰাই আছোঁ এটা এটা কৰি তো আজি হৈছে কুৱেশ্যন নম্বৰ 2 অলৰেডি কুৱেশ্যন নম্বৰ 1 আপলোড হৈছে যিসকলে চোৱা নাই ভিডিঅ'টো চাব পাৰে আজিৰ কুৱেশ্যনটো হৈছে যে যদি m পদ্ধতিৰ এটা অংক হয় আৰু 46m23 সংখ্যাটো 9 এৰে বিভাজ্য হয় তেন্তে m ৰ মান কি হ'ব অৰ্থাৎ if m is a digit and the number 46m23 is divisible by 9 then the digit m is equal to what তো আমাক কৈছে যে চাবা ভাল কৰি 46m23 এটা সংখ্যা হয় ঠিক আছে এটো এটা নাম্বাৰ আমি জানো যে নাম্বাৰ কেনেকৈ হয় আমাৰ যিকিটা ডিজিট আছে 1 0 1 2 ৰ পৰা আৰম্ভ কৰি 9 লৈকে এই ডিজিট কেইটা লগ লাগি নাম্বাৰ হয় তেনে 1 আৰু 2 লগ হয় 12 হয় 2 1 3 লগ হয় 213 হয় তো আলটিমেটলি যিবোৰ নাম্বাৰ হয় নাম্বাৰ বিলাক কেনেকৈ হয় ডিজিট লগ লাগি হয় তো এই যে 46m23 আছে ইটো এটা নাম্বাৰ বাট আমাক m ৰ ভ্যালুটো দিয়া নাই আমাক কৈছে যে m ৰ ভ্যালুটো উলিয়াব লাগে আৰু কৈছে যে এই যেটো নাম্বাৰ আছে 46m23 এই নাম্বাৰটো 9 এৰে সম্পূৰ্ণৰূপে ডিভিজিবল হয় মানে 9 দি হৰণ কৰিব পাৰো অৰ্থাৎ 9 দি যেতিয়া এই সংখ্যাটো হৰণ কৰো তেতিয়া ভাগশেষ 0 আহে অৰ্থাৎ যেতিয়া 9 এৰে ইয়াক ডিভাইড কৰো ৰিমাইন্ডাৰ কি আহে ৰিমাইন্ডাৰ আহে 0 এতিয়া মনত কৰা যে 9 ৰ ডিভিজিবিলিটি টেষ্টৰ ৰুল কি আছিল 9 ৰ ডিভিজিবিলিটি টেষ্টৰ ৰুল আছিল কিছুমান যদি মনত নাই মই মনত কৰাই দিছো যে 9 ৰ ডিভিজিবিলিটি ৰুলটো ইটোই আছিল যে যদি কোনোবা এটা নাম্বাৰক 9 এৰে সম্পূৰ্ণৰূপে ডিভাইড যায় অৰ্থাৎ হৰণ যায় তেনেহলে সেই নাম্বাৰটোৰ যিকিটা ডিজিট আছে সেই ডিজিট কেইটাৰ যোগফলটো 9 এৰে ডিভাইড যাব অৰ্থাৎ মই যদি এই সংখ্যাটো যে আছে 4 + 6 + m + 2 + 3 কৰো তে ইয়াৰ যেটো যোগফল ওলাব সেই যোগফলটোক 9 এৰে সম্পূৰ্ণৰূপে হৰণ যাব ঠিক আছে এটা যোগ কৰো চাও 4 + 6 10 10 + 2 12 12 + 3 15 15 + m এতিয়া চাবা m ৰ ভ্যালু এনেহেন এটা নাম্বাৰ বহাব লাগিব অৰ্থাৎ এনেহেন এটা ডিজিট বহাব লাগিব 0 ৰ পৰা 9 ৰ ভিতৰৰ যি ডিজিটটো বহালে ইয়াৰ যোগফলটোক 9 এৰে সম্পূৰ্ণৰূপে হৰণ যাব এতিয়া চোৱা আমি নিজৰ মতেটো বহাব নোৱাৰো কাৰণ আমাক অপচন দিয়া আছে 4টা এতিয়া অপচন কিটা চোৱা প্ৰথমতে দিয়া আছে 1 ঠিক আছে প্ৰথমতে 1 দিয়া আছে এতিয়া ইয়াত যদি আমি 1 বহুৱাও m ত যদি আমি 1 বহুৱাও ইটো হৈ যাব 16 আৰু 16 ক 9 এৰে ডিভাইড না যায় এতিয়া চোৱা যদি আমি 0 বহুৱাও অপচন নম্বৰ বি 0 বহুৱালে কি হ'ব 15 + 0 15 এ থাকি যাব অৰ্থাৎ 15 ক 9 এৰে ডিভাইড না যায় তাৰ মানে অপচন নম্বৰ বিও আমাৰ হ'ব নোৱাৰে ইটো ইনকাৰেক্ট এও ইনকাৰেক্ট এতিয়া চোৱা 5 যদি বহুৱাও 15 + 5 কি হৈ যাব 15 + 5 হ'ব 20 আৰু 20ও আমাৰ 9 এৰে ডিভাইড না যায় অৰ্থাৎ অপচন নম্বৰ সি হ'ব নোৱাৰে এতিয়া বাকি থাকিল কি অপচন ডি ইটো কাৰেক্ট হ'বই ঠিক আছে আৰু চোৱা 15 + যদি আমি 3 বহুৱাও ইটো হৈ যায় 18 আৰু 18 ক 9 এৰে সম্পূৰ্ণৰূপে হৰণ যায় অৰ্থাৎ আমি যদি ইয়াত m ৰ ঠাইত যদি আমি 3 বহুৱাও অৰ্থাৎ 4 6 3 2 3 তেতিয়া হলে এই সংখ্যাটোক সম্পূৰ্ণৰূপে 9 এৰে হৰণ যাব এতিয়া কমেন্ট বক্সত মোক ইটো জনোৱা যে এই 9 এৰে ইটোক ডিভাইড কৰিলে আমি ভাগফল কি পাম যদি আজিৰ ভিডিওটো চাই ভাল পাইছা তেনেহলে চেনেলটো সাবস্ক্ৰাইব কৰিবা আৰু ভিডিওটো শেয়াৰ কৰি দিয়া আৰু লাইক এটা কৰিবা নাপাহৰিবা অহাকালৰ এনেকুৱা ভিডিও চাবৰ বাবে চেনেলটো সাবস্ক্ৰাইব নিশ্চয় কৰিবা ধন্যবাদ